AI technology. AI technology জৰিয়তে বহুতে বহু অসাধ্য সাধন কৰি আহিছে আৰু এই টেকনলজিৰ জৰিয়তে এতিয়া ঋণাত্মক দিশ উন্মোচিত হোৱা পৰিলক্ষিত হৈছে আৰু এগৰাকী পপুলাৰ এক্ট্ৰেছ ৰশ্মিকা মন্দানা বৰ্তমান শেহতীয়াকৈ ইয়াৰ শিকাৰ হোৱা পৰিলক্ষিত হৈছে AI technology ব্যৱহাৰ কৰি ৰশ্মিকা মন্দানাৰ এটা ভিডিঅ' বনোৱা হৈছে য'ত লিফ্টৰ পৰা এটা স্পেকেট পিন্ধি ওলাই আহিছে ৰশ্মিকা মন্দানা আসলতে এয়া ৰশ্মিকা মন্দানা নহয় এগৰাকী যুৱতী সেই যুৱতী গৰাকীৰ ভিডিঅ'টোতে মেনিপুলেট কৰা হৈছে আৰু দুষ্কৃতিকাৰীয়ে এনেদৰে মেনিপুলেট কৰি ৰশ্মিকাৰ মুখাবয় তাত লগাই দিছে আৰু ভিডিঅ'টো ভাইৰেল কৰি দিছে ছ'চিয়েল মিডিয়া এই ভিডিঅ'টো ভাইৰেল হোৱাৰ লগে লগে অভিষেক কুমাৰ নামৰ এগৰাকী সাংবাদিকে এই প্ৰশ্ন উত্থাপন কৰিছে যে আসলতে ৰশ্মিকা মন্দানাৰ এটো ভিডিঅ' হয় নে নহয় আৰু যদি নহয় তেতিয়াহ'লে এই সন্দৰ্ভত আইনী প্ৰক্ৰিয়া গ্ৰহণ কৰিবলৈ প্ৰথমেই এগৰাকী সাংবাদিকে প্ৰশ্ন উত্থাপন কৰে আৰু শেহতীয়াকৈ এই ভিডিঅ' ভাইৰেল হোৱাৰ পিছতে এতিয়া ৰশ্মিকাই নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেওঁ উল্লেখ কৰিছে যে মই অতি দুখ পাইছোঁ এনেধৰণৰ এই ভিডিঅ' ভাইৰেল হোৱাৰ বাবে তেওঁ উল্লেখ কৰিছে যে সকলো এতিয়া সজাগ হ'বৰ হৈছে যদি সকলো সজাগ নহয় তেনেহ'লে আন বহু লোক ইয়াৰ শিকাৰ হোৱাৰ সম্ভাৱনা এতিয়া ব্যক্ত কৰিছে ৰশ্মিকা এটা টুইটৰ জৰিয়তে তেওঁ জনাইছে যে মই অতি দুখ পাইছোঁ এনেধৰণৰ কাৰ্যৰ বাবে আৰু যদি মই এতিয়া যদি সৰু হৈ থাকিলোহেঁতেন বা মই যদি স্কুল গৈ কিট থাকি হ'লোহেঁতেন তেতিয়াহ'লে হয়তো মই কি পন্থা ল'লোহেঁতেন মই নিজেও নাজানো কিন্তু এই মুহূৰ্তত মোৰ সৈতে মোৰ শুভাকাংক্ষীসকল আছে মোৰ পৰিয়াল আছে মোৰ বন্ধু বান্ধৱ আছে আৰু সেইবাবে মই সাহসেৰে ইয়াৰ বিৰোধিতা কৰিছোঁ আৰু অতি শীঘ্ৰেই ইয়াৰ বাবে তেওঁ আইনী ব্যৱস্থা গ্ৰহণ কৰিব বুলি জনাইছে ৰশ্মিকাই আৰু এই ভিডিঅ'টো আচলতে জাৰা পেটেল নামৰ এগৰাকী যুৱতীয়ে ইনষ্টাগ্ৰামত তেওঁ নিজৰ ভিডিঅ' শ্বেয়াৰ কৰিছিল 8 অক্টোবৰ আছিল সেই ঘটনা জাৰা পেটেলে সেই ভিডিঅ'টো আপলোড কৰিছিল ইনষ্টাগ্ৰামত কিন্তু কোনো দুষ্ট চক্ৰই জাৰা পেটেলৰ সেই ভিডিঅ'টো লৈ টুইটাৰ হেণ্ডেল এক্সত এই ৰশ্মিকা মন্দানাৰ মুখ লগাই সেই ভিডিঅ'টো ভাইৰেল কৰি কৰিছে আৰু য'ত তেওঁলোকে আহৰণ কৰিলে 2.4 মিলিয়ন ভিউজ এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে কেৱল ষ্টাৰসকলেই নহয় বিভিন্ন ফিল্ডৰ বহু ক্ষেত্ৰৰ তাৰকাসকল ইয়াৰ শিকাৰ হৈ আহিবলগীয়া হৈছে আৰু ইয়াতে যদি আচলতে আমি সজাগ নহওঁ তেতিয়াহ'লে হয়তো এনেধৰণৰ দুষ্ট চক্ৰই বহু লোকৰ জীৱন ধ্বংস কৰিব শেহতীয়াকৈ অসমৰ কথালৈ যদি আমি চাওঁ তেতিয়াহ'লে দীপলীনা ডেকা অসমৰ এগৰাকী অভিনেত্ৰী তথা গায়িকা দীপলীনা ডেকাও ইয়াৰ ভুক্তভোগী হোৱা দেখিবলৈ পোৱা গৈছে তেওঁ বিভিন্ন প্ৰান্তত ফুৰিবলৈ গৈছিল আৰু সেই ফুৰিবলৈ যোৱা ফটোসমূহত কিছু তেওঁক যিহেতু ট্ৰেক শ্বুটত আছিল তেওঁক মেখেলা চাদৰ পিন্ধোৱা হ'ল শাৰী পিন্ধোৱা হ'ল এনেধৰণৰ বিভিন্ন তেওঁৰ সেই ফটো আপলোড কৰা হ'ল ছ'চিয়েল মিডিয়াত তাক লৈও দীপলীনাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল আৰু সেই এই সংক্ৰান্তত তেওঁ আইনী ব্যৱস্থা গ্ৰহণ কৰিছিল আৰু এজন যুৱককো ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে সেয়া আছিল অসমৰ কথা কিন্তু AI টেকনলজিৰ কিছু য'ত আমি ভাল দিশো আছে তাৰ বেয়া দিশো উন্মোচিত হৈছে বৰ্তমান আৰু ৰশ্মিকা মন্দানাই ইয়াৰ ঘোৰ বিৰোধিতা কৰিছে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু বিগ বি অমিতাভ বচ্চনক কৈছে যে এই সন্দৰ্ভত অতি শীঘ্ৰেই আইনী ব্যৱস্থা লোৱাটো যথেষ্ট প্ৰয়োজনীয় বিভিন্ন প্ৰান্তৰ তাৰকাসকলে এতিয়া ৰশ্মিকাৰ হৈ মাত দিছে আৰু সকলোৱে কাৰ্যৰ বিৰোধিতা কৰিছে